নমস্কাৰ বন্ধু বান্ধীসকলে, এই মুহূৰ্তত লৈছো অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, এটা সুখবৰ। অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগুৱে ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা নতুন SOP জাৰি কৰিছে আৰু সেই নতুন SOPত অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বহুত কেইটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে। চ' গতিকে ছাত্ৰ ছাত্ৰীসকল, শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগুৱে কি গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে, সকলো সবিশেষ জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে মনোযোগেৰে শুনি যোৱা। চ' ছাত্ৰ ছাত্ৰীসকল, আৰু এটা কথা, যদি তোমালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগুৱে কি কৈছে আমি চাওঁ। ছাত্ৰীসকল, ইয়াত কোৱা হৈছে দীৰ্ঘদিনে বন্ধ হৈ থকা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ কোভিড প্ৰট'কলৰ মাজেৰে আজিৰে পৰা পুনৰ খোলা হৈছে। প্ৰায় 4 মাহৰ বিৰতিৰ অন্তত শিক্ষানুষ্ঠানসমূহত আৰম্ভ হৈছে নিয়মীয় পাঠদান। দ্বাদশ শ্ৰেণীৰ লগতে স্নাতক, স্নাতকোত্তৰ, চূড়ান্ত বৰ্ষ আৰু কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানসমূহত আৰম্ভ কৰা হৈছে নিয়মীয় পাঠদান। অৱশ্যে কেতবোৰ কঠোৰ নীতি নিৰ্দেশনাৰ মাজেৰে এইবাৰ খোলা হৈছে শিক্ষানুষ্ঠানসমূহ। ইয়াৰ বাবে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে প্ৰকাশ কৰিছিল এখন পৰিপূৰক SOP। এই অনুসৰি 18 বছৰ উত্তৰ এটা বাৰে হ'লেও কোভিড ভেকচিন লাভ কৰা শিক্ষাৰ্থীকহে নিয়মীয় পাঠদানৰ বাবে শ্ৰেণীত উপস্থিত থাকিবলৈ অনুমতি প্ৰদান কৰা হৈছে। দ্বাদশ শ্ৰেণীত অধ্যয়নৰ শিক্ষাৰ্থীসকলক যিহেতু 18 বছৰ অনুৰ্ধৰ শেষে, তেওঁলোকৰ ক্ষেত্ৰত অত্যধিক যতন ল'বলৈ আহ্বান জনাইছে ৰাজ্য চৰকাৰে। শিক্ষাৰ্থীসকলৰ উপৰি শিক্ষক আৰু কৰ্মচাৰীসকলেও গ্ৰহণ কৰিব লাগিব কোভিড ভেকচিন। চ' ছাত্ৰীসকল, তাৰপিছত কোৱা হৈছে SOP অনুসৰি সোমবাৰে শিক্ষানুষ্ঠানসমূহত এটা শ্ৰেণীত ৰাখাঘাট সৰ্বাধিক 30 জন শিক্ষাৰ্থীক অনুমতি প্ৰদান কৰা হৈছে। কোভিড প্ৰট'কল মানে বিদ্যালয়লৈ শিক্ষাৰ্থীসকল অহাৰ পৰিলক্ষিত হ'ল। সকলোৱে মাস্ক পৰিধান কৰি অহাৰ লগতে শ্ৰেণীকোঠাসমূহত সামাজিক দূৰত্ব মানি শ্ৰেণীত উপস্থিত থাকে। অধিকাংশ শিক্ষাৰ্থী শিক্ষানুষ্ঠানত এখন বেঞ্চত 2জনকৈ শিক্ষাৰ্থীক বহাৰ অনুমতি প্ৰদান কৰে। লক্ষণীয় যে এপ্ৰিল মাহৰ তৃতীয় সপ্তাহৰ পৰা কোভিড আক্ৰমণ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষানুষ্ঠানসমূহ সম্পূৰ্ণৰূপে বন্ধ ৰখা হৈছিল। এই সময়ছোৱাত ভাৰ্চুৱেল মাধ্যমৰ জৰিয়তে অব্যাহত আছিল পাঠদান। ক্ৰমাৎ কোভিডৰ দ্বিতীয় দ্বৰ সংক্ৰমণৰ অধিক তীব্ৰতৰ হৈ পৰাৰ ফলত ৰাজ্যত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাও অনুষ্ঠিত কৰিব পৰা নাছিল। বিকল্প মূল্যায়ন পদ্ধতিত দুয়োটা পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছিল। সমান্তৰালভাৱে আন শ্ৰেণীসমূহৰ শিক্ষাৰ্থীসকল পৰীক্ষাৰ অনুমতি নকৰাকৈয়ে সংশ্লিষ্ট শ্ৰেণীলৈ উন্নতি কৰা হৈছিল। পৰৱৰ্তী সময়ত তেওঁলোকৰ শ্ৰেণীত নিয়মীয়ভাৱে আৰম্ভ নহ'ল, যাৰ পৰিপ্ৰেক্ষিততো ইতিমধ্যে বিভিন্ন শ্ৰেণীৰ বাবে সংকুচিত পাঠ্যক্ৰম প্ৰকাশ কৰা হৈছে। তাৰপিছত কোৱা হৈছে শিক্ষানুষ্ঠানসমূহৰ লগতে আজিৰে পৰা খোলা হৈছে হোষ্টেলসমূহ। অৱশ্যে কোভিড ভেকচিন 2টা পালি লাভ কৰা শিক্ষাৰ্থীহে হোষ্টেল থকাৰ অনুমতি প্ৰদান কৰিছে। দ্বাদশ স্নাতক, স্নাতকোত্তৰ, চূড়ান্ত বৰ্ষ আৰু কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানসমূহৰ পাঠদান আৰম্ভ হোৱাৰ পাছতহে আন শ্ৰেণীসমূহৰ পাঠদান পৰ্যায়ক্ৰমে আৰম্ভ কৰিব শিক্ষা বিভাগে। চ' ছাত্ৰ ছাত্ৰীসকল, তাৰপিছত ইয়াত কোৱা হৈছে এই সন্দৰ্ভত সংবাদ মাধ্যমৰ আগত শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগুৱে কয় যে সম্পূৰ্ণ কোভিড প্ৰট'কলৰ মাজেৰে আজিৰে পৰা বিদ্যালয়সমূহ খোলা হৈছে। বিদ্যালয় কৰ্তৃপক্ষই জিলা প্ৰশাসনৰ সহযোগত প্ৰয়োজনীয় চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰাৰ লগতে আন ব্যৱস্থাসমূহ গ্ৰহণ কৰিছে। সেয়েহে সুকলমে বিদ্যালয়সমূহত পাঠদান চলি থাকিব বুলি আশা কৰা হৈছে। আন শ্ৰেণীসমূহৰ নিয়মীয় পাঠদান কেতিয়া আৰম্ভ হ'ব বুলি সোধা প্ৰশ্নৰ উত্তৰত শিক্ষামন্ত্ৰীগৰাকীয়ে কয়, বিদ্যালয় খোলা নোখোলা সন্দৰ্ভত প্ৰথম নিৰ্দেশনা স্বাস্থ্য বিভাগৰ পৰা আহে, তাৰ পাছত আমি পৰিপূৰক SOP প্ৰকাশ কৰোঁ। চ' ছাত্ৰীসকল, ইতিমধ্যে তোমালোকে এইটো ভিডিঅ'ৰ জৰিয়তে গমেই পাইছা যে 18 বছৰৰ ওপৰত থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভেকচিন ল'ব লাগিব আৰু এটা শ্ৰেণীকোঠাত 30 জন ছাত্ৰ ছাত্ৰীসকলেহে পাঠদান কৰিব পাৰিব আৰু প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীসকলৰ বাবে মাস্ক বাধ্যতামূলক আৰু চেনিটাইজ ব্যৱহাৰ কৰিব লাগিব। চেনিটাইজ তথা মাস্ক ব্যৱহাৰ নকৰিলে স্কুল কলেজত যাব নোৱাৰিব বুলিও ৰাজ্য চৰকাৰে ঘোষণা কৰি দিছে। চ' ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ এইকেইটাই আছিলে গুৰুত্বপূৰ্ণ খবৰ। সুস্বাস্থ্যসকল, তোমালোকৰ মাজলৈ আজি মই এইখিনিতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিবা। সুস্বাস্থ্যসকল, আজি মই এইখিনিতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।